মই আহি গ'লো পংকজ ভাই আৰু আহিয়ে কমলা টেঙা খাই খাই জনাইছো আপোনালোকক নমস্কাৰ যিহেতু যোৱাকালি আমি মহিমৰ ঘৰত আছিলো তহিমৰ ঘৰৰ পৰা আমি এতিয়া যাবা আৰু এফালে আমাৰ মুহিম আছে আৰু আমাৰ ৰাইডত মুহিম জইন হৈ গেল ভাই বহুত দিনৰ মূৰত আৰু এটা চাইকেল ৰাইডত হলো পংকজ ভাইৰ লগত তাৰমানে ৰাইড কৰি থকা চলি না তাৰমানে ৰবা নৰে আৰু হা ত' একদম বঢ়িয়াকে তাত চাইকেলো এনকৈ লৈ লৈছে আৰু এখন বঢ়িয়াকে গামোচাত কি লিখা আছে দেখাই দে আৰু এইখন গামোচা আমাৰ মৰিগাঁৱত দিছিলে ইয়াতে লিখা আছে জয় জুবিনদা মন যায় ঘেণ্টা কাকো খাতিৰ নকৰোঁ মায়াবিনী মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই বঢ়িয়া তো এইখন গামোচা ইয়াক বঢ়িয়াকে লগাই দিলোঁ আৰু এইফালে আমাৰ মহাদেৱ ভাই কেনে ৰকেটত যাবি নেকি তই চলাম হা ত নন্দীখন তই চলা আৰু মোৰ ৰাগিণী মই চলাম সেইফালে ঘূৰি বাই বাই আকৌ আহিম বাই বাই লাজ কৰিছে দাই তো এইখন হ'ল আমাৰ নন্দী আৰু এইখন হ'ল আমাৰ ৰাগিণী আৰু এইখন হ'ল আমাৰ ৰকেট তাৰমানে আমি কেদাৰনাথ যোৱাতে তাৰমানে তিনিখন চাইকেলত তিনিটা নাম দিছিলোঁ মোৰখন ৰাগিণী মহাদেৱৰখন নন্দী আৰু মহিমৰ খান হেৰি ৰকেট तो हमारे तीन हेम साइकिल आज पूरा एकदम रॉकेट तो तो उड़ी जाब तो हो गया है हम लोग का जर्नी स्टार्ट भाई क्या बोलेगा जा बोलूंगा। आज हम जा चलो। क्या बोलूंगा हिंदी बनता है तुमने थोड़ा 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 हिंदी आता ओ भाई, कैसा रास्ता है तुम लोग का गांव में गिट्टी रास्ता है सागल भी रहता है तुम्हारा का इधर मैं है ये আৰু ৰাতিপুৱা ৰাতিপুৱা কানা লাগিল গাইচ এই চাওকচোন গাইচ পাম ইয়াকীয়া বাদে ভাই পাইপ দি খোলগৈ হা এইটো ওলালে ওলালে নেকি অঁ মেচেল পাইপডাল আগতে হেৰিত ভৰাই কিনে থ'ব লাগে সেই তেতিকীয়া ওলাইছে দে ওলাল আওথৰা ৰবা ৰবা ৰ'বা অ হৈছে চলা ক'ত ক'ত সোমাই গৈছেগৈ বা তিন ভাই লগ লাগি আমি এতিয়া যাত্ৰা কৰি আছো মহ একো নাই বাৰু মানে আৰু ৰাস্তাৰে যাই থকাতে দাদাক লগ পালো বহুত বেছি ভাল লাগিল আৰু এটা বস্তুত বহুত বেছি ভাল লাগিছে গাড়ীখনত এনেকে জাষ্টিছ ফৰ জুবিন গাৰ্গ বুলি চাৰিও চাইডে লিখি ৰাখিছে আপোনালোকক মই দেখাই আছো তো এফালেও চাব পাৰে জাষ্টিছ ফৰ জুবিন গাৰ্গ জাষ্টিছ ফৰ জুবিন গাৰ্গ জাষ্টিছ ফৰ জুবিন গাৰ্গ তাৰমানে এনেকৈ ফ্ৰম চাইডত পায় গোটেই চাৰিও চাইডে এনেকৈ জাষ্টিছ ফৰ জুবিন গাৰ্গ বুলি লিখি ৰাখিছে তো আমাক জাষ্টিছ লাগিবই হয় নে নাই আমি আমি আমাক জাষ্টিছটো লাগিবই আৰু জাষ্টিচটো কেনেকৈ পাম জাষ্টিছটো আমি এনেকৈ পাম যে আমি এইটো কোৱা নাই যে কাৰোবাক ফাঁচি দিয়ক কিবা দিয়ক সেইটো কোৱা নাই প্ৰকৃত ঘটনাটো কি হ'ল

চাই পিয়েগা হমদক কিমান চাহ তাহ অলপমান খাই পিনে ভাগ যাত্ৰা কৰি আছোঁ শেষত এটা কথা ভাবিলোঁ অহা ভাগাৰত ৰুচি ৰ'ব মানে প্ৰায় অভাৰ ব্ৰিজত উঠি আছোঁ চাইকেল মানে কথাটো হ'ল কি নাহৰ পুলি বিচাৰি বিচাৰোতো আমি হাবাথুৰি খায়েই গৈছোঁ নাহৰ পুলি দিব নোৱাৰা হৈ গৈছে নাৰ্চাৰীত তো আমি এতিয়া বেলেগ গছৰ পুলিও ৰোপণ কৰিম দিয়ক সোণাৰু বকুল গছ বা হেৰাই যোৱা কলমূল সেনেকুৱা ধৰণৰ আমি গছ পুলিবিলাক ৰোপণ কৰিম কাৰণ এনেকৈ হ'লে নহ'ব গাইছাই চাই থকাতে নাৰ্চাৰী এখন পালোঁ আৰু এতিয়া আমি গছপুলি উঠাবৰ কাৰণে বঢ়িয়াকে একদম মনা চনা লৈছোঁ যি গছ পুলিয়ে নহওক আমি উঠামহে কিন্তু গাই লগ আছে দেখোন কি কৈছে বেলেগ গছৰ পুলি বেলেগ গছৰ পুলি অঁ যিয়ে নহওক বেলেগ গছৰ পুলিয়ে ল'ম আৰু অঁ যিয়ে নহওক আৰু মাতি দে না ফোন কৰি দে পুলিয়ে নহওক ল'ব লাগিব নাই মহিম অঁ উপায় নাই আৰু নাহৰ পুলি নাহৰৰ পুলি নাই ক'তোৱেই নাই বিচাৰি থাকোঁ ইয়াতো নাই বেলেগ গছৰ পুলিয়ে লওঁ আৰু উপায় নাই তো নাৰ্চাৰীখন হ'ল মানে ফুলৰ নাৰ্ছাৰী মানে ইয়াতে বেলেগ গছৰ পুলি নাই এবাগে ভকুলৰ পুলি কেইটামান আছে কিন্তু সেই কামেই নাই এই চাক গাইছ সেইবিলাক সেইবিলাক কামেই নাই তাকো এই মাজে মাজে ক'ৰবাত এটা দুটা আছে নহ'ব গাইচ চাব পাৰে গোটা একদম ফুলৰে হয় চব ফুল ধান মানে বেলেগ গছৰ পুলি সেনেকৈ নাই তাৰমানে সেইবিলাক চাব পাৰে চব ফুলৰ হয় আৰু ইমান আগতে ডাঙৰ হৈছিল কিন্তু এতিয়া মানে নাৰ্চাৰীখন নাৰাজোৱা নাই যিখিনি তাৰমানে আগত ষ্টক আছিল সেইখিনি তাৰমানে উলিয়াই দিয়া বুলি কৈছে আৰু দাদাজনে মানে এতিয়া মানে সেই ষ্টক নাই আৰু মানে যিখিনি আগৰ মালছিল সেইখিনি উলিয়াই দিব তাৰে পিছত আৰু বন্ধ আৰু দুই মাহ একদিন চাইকেল চলাই চলাই ফাইনেলি আহি পালোঁ আমি জগন্নাথ ধাম চাব পাৰে ৱাও সঁচাকৈ বহুত বেছি ভাল লাগি গ'ল মনটো সেই জগন্নাথ পুৰীত যোৱা যেন লাগিছে মহাদেৱ কি কবি হা সেই জগন্নাথ পুৰীত যাবাতো বহুত ইচ্ছা যাম কিন্তু কিন্তু কথাটো হ'ল কি ইয়াতেওতো তাৰ আদা অংশ ইয়াতেওতো আছে ন সঁচাকৈ বহুত বেছি ভাল লাগি গ'ল মনটো আৰু আমাৰ জগন্নাথ ধাম দৰ্শন কৰা হৈ গ'ল আৰু দৰ্শন কৰি কৰি একদম আন্ধাৰে হৈ গ'ল এতিয়া যাব লাগে কিন্তু সঁচাকৈ মনটো বহুত বেছি ভাল লাগি গৈছে তো একবাৰ আপোনালোককো দেখাই দিছোঁ সেইফালে সঁচাপৰি মানে বহুত বেছি ভাল লাগি গৈছে মানে চাব লগা থাকে আৰু বহুত আছে কিন্তু এতিয়া যিহেতু আন্ধাৰ হৈ গ'ল না থকা জেগা লাগে আৰু যাব লাগিব থকা জেগাটো আমাৰ গোটেইখিনি মানে কৰাই আছে ত' তাত ক'লে হ'ল ইয়াৰ পৰা মোটামুটি আৰু ছয় সাত কিলোমিটাৰমান হ'ব এতিয়া দেৰি নকৰোঁ ত' বাই বাই দিলোঁ আমি জগন্নাথ ধাম আ মহাদেৱা এইফালে আমাৰ মোহিন ভাই

ম'ম' মেইন চিকেন ম'ম' তঢ়িয়াকে ম'ম'টো খাই লওঁ আমাৰ মহাদেৱ আছে আৰু বাইদেৱে কি দিলে ম'মৰ ধন্যবাদ জনাইছো আপোনাক বঢ়িয়াকে ভাত খাই যাওঁ মানে আৰু ভাত খাবা নহয় মোদাৰ ত যোৱাতে একেলগে খাই যা এতিয়া ম'ম' খাই আহিলো আৰু এতিয়া ভাত খাল লাগিব ও মন নাযায় এইফালে এনেকে তিনিজনে ভাত খাই আছো লগত চিকেন লৈছো এইফালে মহাদেৱ আছে আৰু এইফালে বাইদেউ বাইদেৱে লাজ কৰিছে

মানে একদম পুৰা লাজুকি মইনা আৰু আহি পালো আমি থকা জাগা আৰু এতিয়া বৰ্তমান আছো মাৰ্বেলাইজ গেষ্ট হাউচত আৰু এই মানে ৰুমটো ইয়াতে বুক কৰি দিছে সীমান্ত দা আৰু দিপদাহ ত' তেখেতসকলে বেলেগত থাকে দিপদা থাকে

জুবিন <laughs> প্ৰেমিন <laughs> এতিয়াৰ গাইছ বাগাত দিব লাগে বাকী যি নহওক এইটো হ'ল আমাৰ ৰুম চিংগল ৰুম ইহঁতৰ বঢ়িয়াকে একদম তলত বাগাত দিছে তাৰমানে মই বিচনাখনত বাগাত দিলো আখনে বিচনা না ত মানে দুখন মেট্ৰেজ আছিল আখান মেট্ৰেজ ইহঁতে পাৰি তলত বাগাত দিছে বাকি যি নহওক এতিয়া গুড নাই